তলাতল ঘৰৰ ভিতৰত সোমাইছিল ভাই অলপৰ কাৰণে নেহেৰালো চক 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 ভালদৰে চক হে দোস্ত ৱেলকাম টু মাই ছেকেণ্ড চেনেল ডিম্পুছ ব্লগ এইটো এটা মজা তামাম আমেজিং ভিডিঅ' কাৰণ মই আছো তলাতল ঘৰত তলাতল ঘৰ সকলোরে মানে এটা কি আর তলাতল ঘর তলে তলে সুমাই যাব পারি কিনো তলাতল ঘর কি আছে সকলো দেখাবলে চেষ্টা করিম তো বলক আমি আরম্ভ করো তলাতল ঘরত ইজরায়েলের পর অহা দুজন বিদেশী পর্যটকক মই লগ পালো সো কিবা এটা সুদিব বিচারিম So welcome to Assam. Thank you very much. Anything you want to say about Assam? Yes, we just arrived to Assam last night and we are very impressed. It's a very nice, beautiful place, nice people, clean. You have new things, you have ancient things and we are very happy to be here and we are looking forward. হা বহুতে কয় মানে সৰুৰ পৰা ময়ো শুনি আছোঁ তলাতল ঘৰৰ ভিতৰত সোমালে বোলে ওলাই আহিব নোৱাৰি ৰাস্তা বিচাৰি নাপায় কথাটো সঁচা নেকি বাৰু তেনেকুৱা একো ধৰণৰ কথা নাই ক'বলৈ গ'লে ডাইৰেক্ট চক সঁচা কথাটো কৈ দিছোঁ ওলাই গ'লে মানে সোমাই গ'লে ওলাব নোৱাৰা বস্তুটো হ'ল সেই গুহাটোৰ কথা কয় গুহা বুলি ইয়াৰ যি কিছুমানে আগৰ মানুহ ইয়াত যিবোৰ আছে বা চলিতভাৱে তেওঁলোকে কয় আছে কিন্তু আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই কিছুমান তেওঁলোকে পৰীক্ষা কৰিছিলে সেই পৰীক্ষাৰ মতে মানে কোনো গুহা নাই বা তেনেকুৱা কোনো তলত পাঁচতলা বুলি নাই বুলি আগতে আছিল চাগে বহুত ঠাই এতিয়া ব্লক হৈ গ'ল বহুত পুৰণি হ'ল হ'লেও চেষ্টা কৰিম সোমাই যাবলৈ ব্লক ব্লক বৰ্তমান আপোনালোকে চাই আছে তলাতল ঘৰটো ওপৰৰ পৰা এনেকুৱা দেখি তলাতল ঘৰটো বহুত ডাঙৰ এটা অঞ্চলে না কি বুলি ক'ম আৰু ওপৰতো ক্ৰিকেট খেলিব পাৰি ইমান ডাঙৰ ভালদৰে চাই থাকক শুনিব পৰা মতে ভাস্কৰ দাই আমাক ক'লে যে এই যিবিলাক আপোনালোকে দেখিছে ঠাই এই ঠাইবিলাক আগতে এনেকুৱাকৈ মুকলি নাছিল মানে কি আছিল খেৰেৰে ওপৰত ছাদ দিয়া আছিল এতিয়া এইবিলাক গুচাই দিলে আৰু সম্পূৰ্ণ এইবিলাক অঞ্চল ক'ৰ টাইপৰ আছিল মানে যিবিলাক জাজ আছিল বা তেনেকুৱা ধৰণৰ বিচাৰপতি চলিছিল আৰু যিবিলাক এক্সপাৰ্ট আছিল সম্পূৰ্ণ অঞ্চলখিনি চোৱা সেই এক্সপাৰ্টবিলাক তাত আছিল এনেকুৱা মানে ইতিহাস বৰ্তমান আমি হিষ্ট্ৰীত আছোঁ বহুত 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 পিছত আহি গ'লোঁ টাইমৰ হয় কিন্তু ক'তো প্ৰুফ নাই ক'তো প্ৰুফ নাই যে এইটো কি আছিল সেই সময়ত আহোমৰ দিনত কিবা আছিল আৰু ৱাও ক'ত আছোঁ ভাইহাত ক'ত আছোঁ আপোনালোকক মই ক'ত লৈ আহিলোঁ ভিডিঅ'টো আৰু চাই থাকক আৰু ক'ৰবাত পূৰা তলত লৈ যাম আৰু এতিয়া তলাতল ঘৰ মানে তলে তলে আমি তলত যাবলৈ চেষ্টা কৰিম বলক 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 এই পিছল আছে অলপ মানে নিয়ৰ পৰি আছেতো ৰাতিপুৱাই আহিছোঁ সেইবাবে পিছল আছে তলাতল ঘৰ তলাতল ঘৰ তলাতল ঘৰ তলাতল ঘৰ চিনেমাবিলাকত নিশ্চয় দেখিছে এই লাঠি লৈ লৈ যি ৰখি থাকে এনেকুৱাকৈ মুচুচ থকা মানুহ এই অঞ্চলটোত এনেকুৱাকৈ পহৰা দি আছিল পূৰা মুচুচ থকা মানুহ এনেকুৱাকৈ ৰখি আছিল আৰু ভিতৰত আছে ভুল ভুলেয়া এইফালেৰে গ'লে সেইফালেৰে গ'লে ওলাব নোৱাৰিব আছেনো ক'ত কোনফালেৰেনো গ'ল চাওক যদি এইফালেৰে সোমাওঁ ক'ত সোমাইছোঁ ক'ত কি কৰিছোঁ একো গমেই পোৱা নাযায় কিছুমান ঠাই বন্ধ আছে সেইবিলাকত গ'লেতো আৰু মই হৈ নাথাকোঁ মানে বিচাৰি নাপাম ৰাস্তা সেইবাবে সকলো ঠাইত যোৱা নাই কিন্তু এইবিলাক ঠাই ভুল ভুলেয়া অফ তলাতল ঘৰ এটা অদ্ভুত যাদু দেখুৱাম তলাতল ঘৰৰ চাওক সন্মুখত আমাৰ কোনো দৰ্জা নাই তাত ৱাল আছে দৰ্জাখন ফিনিছ হৈ গৈছে কিন্তু যদি আমি ইয়ালৈকে আহোঁ চাওক দৰ্জাখন কাষেৰে দিছে যাতে মানুহে গম নাপায় কাষৰে দৰ্জা আছে ঠিক তেনেকুৱাকৈ আগতো হৈছে তলাতল ঘৰ মানে যদি সেইফালেৰে চাই
ইয়া দজ্জাখন হে গৈ গৈছে মানে যদি কোনোবা মানুহে বিচাৰি আহে ভাবিব ইফালে একো নাই কিন্তু অলপমান সাইড কৈ এইখন বনোৱা হৈছে দজ্জা তো যাতে মানুহে গম নাপায় আৰু এইফালে যদি চাই কলৈকে আছে কোনো হে নাপায় তো ইয়াত যদি সোমায় বা যুদ্ধৰ সময়ত যদি ইয়াত লুকাই থাকে কেনেকৈ ধৰিব বাৰু আপোনালোকে কওকচোন আৰু এটা বস্তু চাওক এই খিৰিকীবোৰ কেনেকুৱাকৈ আছে বেঁকাকৈ আছে মানে বেঁকাকৈ আছে চ' এইখন খিৰিকী যি আছে ইয়াৰ পৰা তললৈকেও এনেকুৱাকৈ বেঁকাকৈ আছে মানে তলতো নিশ্চয় আছে মই ইমান এক্সপাৰ্ট নহয় তথাপিতো জাষ্ট মই যিমানটোলৈকে শুনিছোঁ সেইটো হিচাপত কৈছোঁ মাটিমাহ হাঁহৰ কণী শামুকৰ যিটো গুড়াটো তেনেকৈ ধৰক বৰা চাউল সেইবোৰ দি কৰিছে আৰু সেইটো হিচাপত এই সৰু সৰু আমি যেনেকৈ শামুকৰ খোলা বুলি কওঁ সেই খোলাবোৰ দেখিছেনে ইয়াত ভগ্নাংশ মানে ইয়াত দেখিবলৈ পোৱা গৈছে আৰু সেইটো গম পোৱা যায় মানে ইয়াতে এইবিলাক বস্তু ব্যৱহাৰ কৰা হৈছিল উঠি আহিলোঁ তলাতল ঘৰৰ ওপৰলৈকে এতিয়া যদি আমি ইয়াত চাওঁ হা বাপৰে ক'তনো আছোঁ আছোঁ ক'ত কি ধুনীয়া ইয়াত ডিজাইন কৰা হৈছে চাওক আৰু আমি যদি ইয়াৰ পৰা চাওঁ ইমান ধুনীয়া এটা ভিউ পাম চাব নেকি ৱাও ৱাও ভিউ চাওক হে ভিউ চাওক ৱাও ৰজা মহাৰাজাবিলাকে এয়ে কৰিছিল আৰু আগৰ দিনতো টিভি চিভি বেছি নাছিল এইবিলাক ঠাইত থাকে ধুনীয়াকৈ অহ ইমান ধুনীয়া সুন্দৰ নজাৰাৰ লুপ্ত উঠাই দেখিলে তামাম তামাম ড্ৰোন শ্বট এতিয়া ঔখন ড্ৰোন আহি আছে এইখন ড্ৰোন এইখন ড্ৰোন এইখন ড্ৰোন এইখন ড্ৰোন এইখন ড্ৰোন আৰু এইটো চাওক এটা শ্লো মোচন শ্বট ভাস্কৰ দাৰ ওৱান প্লাছ ছিক্স টি নামৰ মোবাইলটোৰ পৰা বাপ্পা ৱাও কিন্তু এটা প্ৰব্লেম হ'ল মোৰ কেমেৰাটো পৰি গ'ল চাব দিয়ক এই চাওক চাওক কেমেৰা পৰি গ'ল কিন্তু এ হ'ব দিয়ক আৰু কেমেৰাটো নাভাঙিল পৰিলে মানে বোনত পৰিছিল সেইবাবে নাভাঙিল ধৰি লৈছোঁ মই নিজকে এজন ৰজা বুলি আহোমৰ দিনত এতিয়া এইটো হৈছে মোৰ মেহেল এতিয়া মই মাতিম পাঁচ নম্বৰ ৰাণীটো পঠিয়াই দিয়ক মোক অলপ ভৰিখন টিপি দিব লাগে ইয়াত বহি হাজিৰ কৰা হওক মানে পাৰে সেই গেটখন বন্ধ কৰি থোৱা হৈছে তাত ভিতৰলৈ যাব নোৱাৰি আৰু এটা বিশ্বাস কিজানি সোণ চোণো আছে তাত বন্ধ কৰি থোৱা হৈছে এনেকুৱাকৈ এটা বিশ্বাস আৰু কিন্তু ইয়াৰ প্ৰুফ নাই মই এটা কথা কৈ দিম আপোনালোকে কমেণ্ট নকৰিব যে তই ক'ত গম পালি ইয়াৰ কোনো প্ৰুফ নাই এইবিলাক কাৰণ কিমান বছৰ আগতে আৰু আমাৰ আটা আবু খুৰা ককা মাহী মামা বহুত যুগৰ আগৰে তো থাকিব পাৰে নাথাকিবও পাৰে একো প্ৰুফ নাই কিন্তু ইয়াৰ যদি হিষ্ট্ৰী চাব লগা হয় হুহ এটা তলাতল ঘৰৰ যাদু চাব নেকি তলাতল ঘৰৰ ৰহস্য এটা চাব নেকি দেখুৱাই দিছোঁ চাওক সৌখন এখন দৰ্জা বা এটা ফুটা আমি ইয়াৰ পৰা এনেকুৱাকৈ দেখোঁ যে মানুহ এটা সোমাই যাব পাৰে কিন্তু যিমানে ওচৰলৈ যাওঁ সেইটো সৰু হৈ গৈ থাকে একদম কাষলৈ আহিছোঁ চাওক এইটো জাষ্ট এক জ্বলে মানে হাতখনহেও ভালকৈ নাযায় ইমানমান এইবিলাকেই হৈছে ৰহস্য এতিয়া বাৰু মই থাম্বনেইলখন লৈ লওঁ মানে যিখন থাম্বনেইল আপোনালোকে দেখিব মোৰ এই ভিডিঅ'টোৰ সন্মুখত বা দেখি ফালে ক্লিক কৰিলে সেই থাম্বনেইলখন হৈছে এইখন শিৱসাগৰ বহুত স্পীডত বাইক চলাইছে